আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো সংগীতা শৰ্মায়ে। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল, ৰাজ্যৰ পাঁচটা বিধানসভা সমষ্টিত অনুষ্ঠিত উপ নিৰ্বাচনৰ ভোটগ্ৰহণ পুৱা 7 বজাৰ পৰা আৰম্ভ, সদ্ভাৱনা প্ৰকল্পৰ অধীনত ৰাজ্য চৰকাৰৰ পুৰণি ফাইলসমূহৰ ক্ষিপ্ৰ নিষ্পত্তিৰ পদক্ষেপ, অহা বছৰৰ 15 জানুৱাৰীৰ ভিতৰত ৰাজ্যত কোভিডৰ প্ৰতিষেধক প্ৰদান প্ৰক্ৰিয়া সম্পূৰ্ণ কৰাৰ বাবে ৰাজ্য চৰকাৰৰ লক্ষ্য নিৰ্ধাৰণ, ৰাজ্যত কোভিডৰ পৰা আৰোগ্যৰ হাৰ 98.40% আৰু ভাৰতৰ আগশাৰীৰ বেডমিণ্টন খেলুৱৈ পি ভি সিন্ধুৰ ফ্ৰেন্স অপেন বেডমিণ্টন প্ৰতিযোগিতাৰ মহিলাৰ ছিংগলছৰ ছেমি ফাইনেলত প্ৰৱেশ। ভাৰতে কোভিড 19 প্ৰতিষেধকৰ 100 কোটিতকৈও অধিক পালি প্ৰদানেৰে ইতিহাস ৰচাৰ বাবে আকাশবাণীয়ে দেশৰ চিকিৎসক, নাৰ্ছ আৰু আগশাৰীৰ কৰ্মীসকলৰ লগতে প্ৰতিষেধক গ্ৰহণ কৰি এই লক্ষ্যত উপনীত হোৱাটো সম্ভৱ কৰি তোলা জনসাধাৰণলৈ অভিবাদন জনাইছে। একে সময়তে আমি শ্ৰোতাসকলক কোভিড 19 বিৰোধী যুঁজখন এতিয়াও সমাপ্ত হোৱা নাই বুলি সকীয়াই দিব খুজিছো। সমূহ শ্ৰোতাকে আমি দুয়োপালি প্ৰতিষেধক গ্ৰহণ কৰাৰ লগতে আনকো এই ক্ষেত্ৰত সহায় কৰিবলৈ আহ্বান জনাইছো। উৎসৱৰ এই সময়ছোৱাত সকলোকে 3টা সহজ কোভিড বিধি মানি নিজক সুৰক্ষিত কৰি ৰাখিবলৈ আমি আহ্বান জনাইছো। মাস্ক পৰিধান কৰক, 2 গজ দূৰত্ব বৰ্তাই ৰাখক আৰু হাত আৰু মুখৰ পৰিষ্কাৰ পৰিচ্ছন্নতাত গুৰুত্ব দিয়ক। ৰাজ্যৰ 5টা বিধানসভা সমষ্টিত অনুষ্ঠিত উপ নিৰ্বাচনৰ ভোটগ্ৰহণ আজি পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে। গোসাইগাঁও, ভৱানীপুৰ, তামোলপুৰ, মৰিয়নী আৰু থাওৰা সমষ্টিত কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ মাজেৰে অনুষ্ঠিত ভোটগ্ৰহণত ভোটাধিকাৰ সাব্যস্ত কৰাৰ বাবে ভোটকেন্দ্ৰসমূহত ভোটদাতাসকলে দীঘলীয়া শাৰী পতা পৰিলক্ষিত হৈছে। আমাৰ কোকৰাঝাৰৰ সংবাদদাতাই জনোৱা অনুসৰি উপ নিৰ্বাচন অনুষ্ঠিত গোসাইগাঁও সমষ্টিৰ ভোটদাতাসকলে ভোটদানৰ বাবে পুৱাৰে পৰা কেন্দ্ৰসমূহত শাৰী পাতিছে। ভোটগ্ৰহণ শান্তিপূৰ্ণভাৱে সম্পন্ন কৰাৰ উদ্দেশ্যে জিলা প্ৰশাসনে কটকটীয়া নিৰাপত্তা ব্যৱস্থা গ্ৰহণ কৰিছে। সমষ্টিটোৰ উপ নিৰ্বাচনৰ বাবে ধুবুৰী জিলাৰ আগমনী আৰু গোলকগঞ্জ ৰাজহচক্ৰৰ এলেকাসমূহতো ধুবুৰী জিলা উপায়ুক্তই আজি ৰাজহুৱা বন্ধ ঘোষণা কৰিছে। ভৱানীপুৰ সমষ্টিতো ভোটদাতাসকলে পুৱাৰে পৰা শাৰী পাতি ভোটদান কৰা পৰিলক্ষিত হৈছে। উপ নিৰ্বাচনৰ বাবে বজালী জিলাত কটকটীয়া নিৰাপত্তা ব্যৱস্থা কৰা হৈছে। ইপিনে থাওৰা সমষ্টিতো পুৱাৰে পৰা ভোটাৰে ভোটদানৰ বাবে শাৰী পাতিছে। সমষ্টিটোত ভোটাৰৰ মাজত ব্যাপক উৎসাহ উদ্দীপনা দেখা গৈছে। আমাৰ সংবাদদাতাই জনোৱা মতে ভোটগ্ৰহণ শান্তিপূৰ্ণভাৱে সম্পন্ন কৰাৰ উদ্দেশ্যে নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰা হৈছে। উল্লেখযোগ্য যে ৰাজ্যৰ মুখ্য নিৰ্বাচনী বিষয়া নীতিন খাৰে কালি নিৰ্বাচনৰ বিভিন্ন দিশ তদাৰক কৰি ৱেবকাষ্টিং ব্যৱস্থাৰ বুজ লয়। তেওঁ এই নিৰ্বাচন যাতে স্বচ্ছ, নিকা আৰু শান্তিপূৰ্ণভাৱে সমাধান হয় তাৰ ব্যৱস্থা কৰিবলৈ নিৰ্বাচনৰ লগত জড়িত বিষয়া কৰ্মচাৰীসকলক নিৰ্দেশ দিয়ে। এই উপ নিৰ্বাচনত 31 গৰাকী প্ৰাৰ্থী প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হৈছে। শাসনাধিষ্ঠিত বিজেপি মিত্ৰজোঁট আৰু কংগ্ৰেছ দলে আটাইকেইটা সমষ্টিতে প্ৰাৰ্থী দিছে। AIUDFএ 2টা আৰু BPFএ 1টা সমষ্টিত প্ৰাৰ্থিত্ব দিছে। এই নিৰ্বাচনত গোসাইগাঁও আৰু ভৱানীপুৰ সমষ্টিত 8 গৰাকীকৈ, তামোলপুৰত 6 গৰাকী, মৰিয়নীত 4 গৰাকী আৰু থাওৰা সমষ্টিত 5 গৰাকী প্ৰাৰ্থী প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হৈছে। নিৰ্বাচনত 7,96,456 গৰাকী ভোটদাতাই ভোটৰ অধিকাৰ সাব্যস্ত কৰিব। ইয়াৰ ভিতৰত 4,03,374 গৰাকী পুৰুষ আৰু 3,93,078 গৰাকী মহিলা। আনহাতে 4 গৰাকী তৃতীয় লিংগৰ আৰু 3,165 গৰাকী ছাৰ্ভিছ ভোটাৰ আছে। 5টা সমষ্টিৰ ভিতৰত তামোলপুৰ সমষ্টিত সৰ্বাধিক 2,17,432 গৰাকী ভোটদাতা থকাৰ বিপৰীতে থাওৰা সমষ্টিত আটাইতকৈ কম 1,15,971 গৰাকী ভোটদাতা আছে। ভোটদান কৰিবৰ বাবে নিৰ্বাচন আয়োগে ভোটদাতাৰ ফটোযুক্ত পৰিচয় পত্ৰৰ উপৰিও অন্যান্য 11বিধ নথিক অনুমোদন দিছে। ফটোযুক্ত পৰিচয় পত্ৰ নথকাসকলে আয়োগে নিৰ্দিষ্ট কৰি দিয়া যিকোনো এবিধ নথি দেখুৱাই ভোট দিব পাৰিব। উল্লেখযোগ্য যে চুবুৰীয়া মেঘালয়ৰ 3টা বিধানসভা সমষ্টিসহ দেশৰ আন 13খন ৰাজ্যৰ মুঠ 25টা সমষ্টিতো আজি উপ নিৰ্বাচন অনুষ্ঠিত হৈছে। লোকসভাৰ 3খন আসনৰ বাবেও আজি উপ নিৰ্বাচনৰ ভোটগ্ৰহণ অনুষ্ঠিত হৈছে। ৰাজ্য চৰকাৰে অহা বছৰৰ 10 মেৰ ভিতৰত চলিত বছৰৰ 10 মেৰ পূৰ্বৰ আধৰুৱা হৈ থকা সকলো পুৰণি ফাইলৰ কাম সম্পূৰ্ণ কৰাৰ লক্ষ্য লৈছে। সদ্ভাৱনা প্ৰকল্পৰ অধীনত চৰকাৰে পুৰণি ফাইলসমূহৰ ক্ষিপ্ৰ নিষ্পত্তিৰ বাবে এই অভিলাষী পদক্ষেপ লৈছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই জনসাধাৰণৰ বাবে সুচল প্ৰশাসন গঢ় দিবলৈ স্থিৰ কৰাৰ লক্ষ্যত উপনীত হোৱাৰ পদক্ষেপস্বৰূপে কালি এই প্ৰকল্প মুকলি কৰা হয়। অসম প্ৰশাসনীয় পদাধিকাৰী মহাবিদ্যালয়ত সাংবাদিকক সম্বোধন কৰি
দিয়া ভাষণত এই প্ৰকল্পৰ অধীনত প্ৰশাসন ব্যৱস্থাটোক ই প্ৰশাসনলৈ ৰূপান্তৰ কৰাৰো লক্ষ্য লোৱা বুলি কোৱা হয়। ইয়াৰ দ্বাৰা জনসাধাৰণে আৰ টি পি এছ পৰ্টেল অথবা চৰকাৰী ৱেবছাইটযোগে ফাইল নম্বৰৰ উদ্ধৃতিৰে তিনি মাহৰ ভিতৰত পঞ্জীয়ন কৰিব পাৰিব। ইণ্টাৰনেটৰ সুবিধা নথকাসকলক ৰাজহুৱা সুবিধা কেন্দ্ৰৰ মাধ্যমেৰে ফাইল নম্বৰ পঞ্জীয়ন কৰাৰ সুবিধা দিয়া হ'ব। একেদৰে বিভাগসমূহক সকলো পুৰণি ফাইল নিষ্পত্তিৰ বাবে তিনি মাহৰ সময় দিয়া হ'ব। গোচৰসমূহ সম্পৰ্কে যথাযথ আৰু চূড়ান্ত সিদ্ধান্ত বিভাগৰ দ্বাৰা গ্ৰহণ কৰা হ'ব। ইয়াৰ ফলত ৰাইজে বাৰে বাৰে সচিবালয়লৈ আহিবলগীয়া হোৱা সমস্যাৰ পৰা সকাহ লাভ কৰিব। পৰ্টেলৰ জৰিয়তে কামসমূহৰ অগ্ৰগতি নিৰীক্ষণ কৰি থকা হ'ব বুলিও মুখ্যমন্ত্ৰীয়ে জনায়। পুৰণি ফাইলৰ কাম সমাধানৰ ফলত সাম্প্ৰতিক বিষয়সমূহত গুৰুত্ব দিয়াটো সম্ভৱ হৈ উঠিব বুলি ডঃ শৰ্মাই আশা প্ৰকাশ কৰে। ফাইল নিষ্পত্তিৰ কাম এনেদৰে সৰল কৰি তোলাৰ ফলত প্ৰশাসন প্ৰক্ৰিয়া স্বচ্ছ হোৱাৰ লগতে জনসাধাৰণৰ ব্যয় হ্ৰাস পাব। মুখ্যমন্ত্ৰীয়ে কালি বিত্তমন্ত্ৰী অজন্তা নেওগৰ উপস্থিতিত ৰাজ্যৰ কৰ আবকাৰী বন ভূমি ৰাজহ খনি আৰু খনিজ বিভাগৰ ৰাজহ সংগ্ৰহ সন্দৰ্ভত পৰ্যালোচনা কৰে। ৰাজ্যৰ জনসাধাৰণক ভূমি সম্পৰ্কীয় নীতি নিয়ম আৰু আইন কানুন সন্দৰ্ভত অৱগত কৰি ভূমি সংক্ৰান্তীয় সমস্যা সমাধানৰ বাবে ৰাজ্য চৰকাৰে ভূ প্ৰজ্ঞা শীৰ্ষক কাৰ্যসূচী গ্ৰহণ কৰিছে। ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগে ৰাইজৰ কল্যাণৰ বাবে এই কাৰ্যসূচী গ্ৰহণ কৰিছে। ভূমি সম্পৰ্কীয় সবিশেষ তথ্য আৰু জ্ঞান অৰ্জনৰ দ্বাৰা জনসাধাৰণে মধ্যভোগী নোহোৱাকৈ ভূমি লেনদেনকে ধৰি কাম কাজসমূহ সমাধা কৰিবলৈ সমৰ্থ হ'ব। ৰাজহ মন্ত্ৰী যোগেন মোহনে এই বিষয়ে প্ৰকাশ কৰিছে। তেওঁ কয় যে মিছন বসুন্ধৰা নামৰ চৰকাৰৰ শেহতীয়া ধ্বজাবাহী আঁচনিখনৰ জৰিয়তে ভূমি সংক্ৰান্তীয় বিষয়ৰ সমাধান সুচল কৰি তুলিবলৈ যত্ন কৰা হৈছে। শ্ৰীমোহনে জনসাধাৰণক এই আঁচনিৰ সুবিধা গ্ৰহণ কৰিবলৈ আহ্বান জনায়। ইপিনে আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগে অহা 1 নৱেম্বৰৰ পৰা প্ৰতি সোমবাৰে নিশা 8 বজাৰ পৰা 8:30 বজালৈ ৰাজহ বিভাগৰ সজাগতা সন্দৰ্ভত ভূ প্ৰজ্ঞা শীৰ্ষক অনুষ্ঠান প্ৰচাৰৰ দিহা কৰিছে। শ্ৰোতাসকলে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এ আই আৰ নিউজ গুৱাহাটী আৰু নিউজ অন এ আই আৰ এপযোগেও শুনিব পাৰিব। ৰাজ্য চৰকাৰে অহা বছৰৰ 15 জানুৱাৰীৰ ভিতৰত ৰাজ্যত কোভিডৰ প্ৰতিষেধক প্ৰদান প্ৰক্ৰিয়া সম্পূৰ্ণ কৰাৰ বাবে লক্ষ্য নিৰ্ধাৰণ কৰিছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি প্ৰকাশ কৰা অনুসৰি নৱেম্বৰ মাহৰ ভিতৰত 18 বছৰৰ ঊৰ্ধৰ সকলো লোককে প্ৰথম পালি প্ৰতিষেধক প্ৰদান কাৰ্য সম্পূৰ্ণ কৰি তোলা হ'ব। এখন সংবাদমেলত মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰা মতে এতিয়ালৈকে ৰাজ্যত 2 পালি প্ৰতিষেধক প্ৰদান কৰা 77 লাখ লোককে ধৰি মুঠ 2,78,00,000 লোকক কোভিড 19ৰ প্ৰতিষেধক দিয়া হৈছে। নৱেম্বৰ মাহৰ ভিতৰতে 1 কোটি লোকক 2 পালি প্ৰতিষেধক প্ৰদান কৰা হ'ব বুলিও তেওঁ দৃঢ়তাৰে কয়। ইয়াৰ বাবে ৰাজ্য চৰকাৰে ইতিমধ্যে ব্যাপক অভিযান আৰম্ভ কৰিছে। প্ৰতিষেধক প্ৰদান কাৰ্যসূচীয়ে এতিয়াও সামৰিবলৈ বাকী থকা প্ৰায় 10 লাখ লোকক প্ৰতিষেধক দিয়াৰ বাবে গাঁৱে গাঁৱে আৰু ঘৰে ঘৰে গৈ এই অভিযান চলাবলৈ চৰকাৰে ভালেমান কাৰ্যসূচী গ্ৰহণ কৰিছে। এই 10 লাখ লোকৰ ভিতৰত কাৰ্বি আংলং ডিমা হাছাও জিলাৰ লগতে প্ৰতিষেধক ল'বলৈ অনিচ্ছুক ভালেসংখ্যক লোক আৰু বয়সস্থ লোকসকল আছে। এই 10 লাখ লোকক সামৰি লোৱাৰ বাবে অহা 10 নৱেম্বৰৰ পৰা এসপ্তাহ ধৰি ব্যাপক অভিযান চলোৱা হ'ব। স্বাস্থ্যকৰ্মীসকলৰ লগতে মুখ্যমন্ত্ৰীকে ধৰি সকলো মন্ত্ৰী আৰু বিষয়াই গাঁৱে গাঁৱে গৈ এই অভিযানৰ তদাৰক কৰিব। 20 নৱেম্বৰৰ ভিতৰত প্ৰথম পালি প্ৰতিষেধক প্ৰদানৰ লক্ষ্য সম্পূৰ্ণ কৰাৰ লগতে ইয়াৰ সমান্তৰালভাৱে দ্বিতীয় পালি প্ৰতিষেধক দিয়াৰ অভিযানো তীব্ৰ গতিৰে চলি থাকিব বুলি মুখ্যমন্ত্ৰী শৰ্মাই প্ৰকাশ কৰে। 15 জানুৱাৰীৰ ভিতৰত ৰাজ্যৰ সকলো লোককে 2 পালি প্ৰতিষেধক দিয়াৰ কাম সম্পূৰ্ণ কৰা হ'ব। তেওঁ লগতে কয় যে প্ৰথম পালি প্ৰতিষেধক লৈ ইতিমধ্যে ৰাজ্যৰ বাহিৰলৈ যোৱা লোকসকলৰ তথ্য সংশ্লিষ্ট ৰাজ্যসমূহক দিয়া হ'ব যাতে সেই ৰাজ্যত তেওঁলোকক দ্বিতীয় পালি প্ৰতিষেধক প্ৰদান কৰা হয়। ৰাজ্যত কোভিডৰ পৰা আৰোগ্যৰ হাৰ 98.40% হৈছে। শেহতীয়া 24 ঘণ্টাত ৰাজ্যখনত 278 জন কোভিড ৰোগী সুস্থ হৈ উঠে। ইয়াকে লৈ বৰ্তমানলৈকে সুস্থ হৈ উঠা লোকৰ সংখ্যাই 6 লাখ অতিক্ৰম কৰিছে। ইয়াৰ বিপৰীতে শেহতীয়া 24 ঘণ্টাত 43,841 নমুনা পৰীক্ষাৰ অন্তত 322 জন লোকৰ দেহত কৰোণা ভাইৰাছৰ সংক্ৰমণ ধৰা পৰে। ইয়াৰে 112 জন কামৰূপ মহানগৰ জিলাৰ। ৰাজ্যখনত কালি সংক্ৰমণৰ হাৰ আছিল 0.73%। ৰাজ্যত সম্প্ৰতি 2,444 জন চিকিৎসাধীন কোভিড ৰোগী আছে। কালিৰ দিনটোত কোভিডত আক্ৰান্ত হৈ 3 জন লোকে প্ৰাণ হেৰুৱায়। ভাৰত আৰু ইটালীয়ে দ্বিপাক্ষিক সহযোগিতাৰ 2020-2025 কৰ্মসূচীৰ পৰ্যালোচনা কৰি বাণিজ্য আৰু বিনিয়োগ সম্পৰ্ক সুদৃঢ় কৰাৰ প্ৰতিশ্ৰুতিৰ কথা দোহাৰিছে। প্ৰধানমন্ত্ৰী মোদীয়ে কালি ৰোমত ইটালীৰ প্ৰধানমন্ত্ৰী মাৰিঅ' দ্ৰাঘিৰ সৈতে প্ৰতিনিধি পৰ্যায়ৰ আলোচনাত মিলিত হয়।
নবীকৰণযোগ্য আৰু নিকা শক্তি ক্ষেত্ৰৰ দ্বিপাক্ষিক সহযোগিতাক গতি প্ৰদানৰ উদ্দেশ্যে দুয়োখন দেশে শক্তি সঞ্চৰণ সন্দৰ্ভত কৌশলগত সহযোগিতাৰ কথা ঘোষণা কৰি এটা যুটীয়া বিবৃতিত বৃহৎ সেউজ কৰিডৰ প্ৰকল্প, স্মাৰ্ট গ্ৰীড, শক্তি মজুতকৰণ সমাধান, গেছ পৰিবহণ, সেউজ হাইড্ৰজেনৰ বিকাশ আৰু জৈৱ ইন্ধনৰ সংবৰ্ধনকে ধৰি সহযোগিতাৰ ন ন ক্ষেত্ৰৰ অন্বেষণ কৰিবলৈ সন্মতি প্ৰকাশ কৰিছে। উল্লেখযোগ্য যে প্ৰধানমন্ত্ৰী মোদীয়ে আজি আৰু কাইলৈ হ'বলগীয়া ষষ্ঠদশ G20 শীৰ্ষ সন্মিলনত ভাগ ল'ব। ধুবুৰীৰ বিলাচীপাৰাৰ মহকুমাধিপতিয়ে নায়েৰালগা উন্নয়ন খণ্ডৰ অন্তৰ্গত কাজাইখাটা গাঁৱৰ জলকীয়া, বিলাহী, ফুলকবি আদি শাক পাচলি খেতি প্ৰদৰ্শন কৰি খেতিয়কসকলৰ G4 প্ৰকাৰৰ জলকীয়া ৰপ্তানিত গুৰুত্ব আৰোপ কৰে। এই ক্ষেত্ৰত কৃষকসকলক ৰাসায়নিক সাৰ প্ৰয়োগ নকৰাকৈ কৃষি কাৰ্যত মনোনিৱেশ কৰিবলৈ মহকুমাধিপতিগৰাকীয়ে আহ্বান জনায়। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আঞ্চলিক বাতৰি বিভাগে দেওবাৰে নিশা 9:30 বজাত প্ৰচাৰ কৰিবলগীয়া দৃষ্টিপাত অনুষ্ঠানত ভূপেন হাজৰিকা চলচ্চিত্ৰ আৰু টেলিভিছন প্ৰতিষ্ঠানৰ সঞ্চালক মনিতা বৰগোহাঁই আৰু সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ সঞ্চালক কিশোৰ ঠাকুৰীয়া সমল ব্যক্তি হিচাপে উপস্থিত থাকিব। অনুষ্ঠানটিৰ আঁত ধৰিব মানসপ্ৰতিম শৰ্মাই। ইকনমিক টাইমছৰ ইটি মাৰ্কেটৰ সম্পাদক হিচাপে কৰ্মৰত সাংবাদিক ডঃ বিজয় শংকৰ শইকীয়াৰ কালি মৃত্যু হয়। তেওঁ অসমৰ পৰা প্ৰকাশিত বিভিন্ন বাতৰি কাকতৰ লগতে ৰাষ্ট্ৰীয় পৰ্যায়ৰ কাকততো সাংবাদিকতা কৰিছিল। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 47 বছৰ। শিক্ষাবিদ, লেখক, সাংবাদিক, অভিনেতা তেজপুৰৰ হেমন্ত কুমাৰ বৰুৱাৰ কালি মৃত্যু হয়। কোভিডোত্তৰ সমস্যাত ভুগি তেওঁৰ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে। ভাৰতৰ আগশাৰীৰ বেডমিণ্টন খেলুৱৈ পি ভি সিন্ধুৱে ফ্ৰেন্স অপেন বেডমিণ্টন প্ৰতিযোগিতাৰ মহিলাৰ ছিংগলছৰ ছেমিফাইনেলত প্ৰৱেশ কৰিছে। সিন্ধুৱে কালি অনুষ্ঠিত কোৱাৰ্টাৰ পৰ্যায়ৰ এখন খেলত থাইলেণ্ডৰ বুছানন অংবাম ৰুংফানক 21-14, 21-14 পোনপটীয়া ছেটত পৰাস্ত কৰে। ছেমিফাইনেলত সিন্ধু বিশ্বৰ 15 নম্বৰ স্থানৰ খেলুৱৈ জাপানৰ ছায়াকা টাকাহাছিৰ সন্মুখীন হ'ব। টি-20 বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ আজি দুখন খেল অনুষ্ঠিত হ'ব। শ্বাৰজাহত বিয়লি 3:30 বজাত হ'বলগীয়া প্ৰথমখন খেলত দক্ষিণ আফ্ৰিকা শ্ৰীলংকাৰ সন্মুখীন হোৱাৰ বিপৰীতে ডুবাইত সন্ধিয়া 7:30 বজাত হ'বলগীয়া দ্বিতীয়খন খেলত ইংলেণ্ড অষ্ট্ৰেলিয়াৰ মুখামুখি হ'ব। এতিয়া আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ মুখ্য বাতৰিত চমু অৱলোকন আগবঢ়াইছে জিন্তি ৰাণী ডেকাই। গুৱাহাটীৰ পৰা প্ৰকাশিত আজিৰ দৈনিক বাতৰি কাকতসমূহত বিভিন্ন গুৰুত্বপূৰ্ণ খবৰ ভিন ভিন শিৰোনামেৰে প্ৰকাশ পাইছে। ৰাজ্যৰ থাওৰা, মৰিয়নি, ভৱানীপুৰ, তামোলপুৰ আৰু গোচাইগাঁও সমষ্টিত উপ নিৰ্বাচনৰ বাবে আজি অনুষ্ঠিত ভোটগ্ৰহণৰ বাতৰিটো দৈনিক জনভূমি কাকতে আজি 5টা সমষ্টিত উপ নিৰ্বাচনৰ ভোট শিৰোনামেৰে প্ৰকাশ কৰিছে। এই একেটা বাতৰি দৈনিক অগ্ৰদূত, অসমীয়া প্ৰতিদিন, অসমীয়া খবৰ, নিয়মীয়া বাৰ্তা, দৈনিক অসম, আমাৰ অসম, দ্য আছাম ট্ৰিবিউন, দ্য চেণ্টিনেল আদি কাকতে ভিন ভিন শিৰোনামেৰে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। কোভিডৰ সংক্ৰমণ বৃদ্ধি হোৱা বুলি আমাৰ অসম কাকতে কোভিডৰ চক্ৰবেহু, 18খন স্কুল বন্ধ শিৰোনামেৰে মুখ্য বাতৰি প্ৰকাশ কৰাৰ বিপৰীতে দৈনিক অসমে 15 জানুৱাৰীত সম্পূৰ্ণ হ'ব টীকাকৰণ শিৰোনামেৰে মুখ্য বাতৰি প্ৰকাশ কৰিছে। অসম সচিবালয়ত দীৰ্ঘদিনে জমা হৈ থকা পুৰণি ফাইলবোৰ নিষ্পত্তি কৰি ই কাৰ্যালয় ব্যৱস্থাৰ প্ৰৱৰ্তন সম্পৰ্কত দৈনিক অগ্ৰদূত কাকতে এইবাৰ ফাইলমুক্ত হ'ব অসম সচিবালয় শিৰোনামেৰে মুখ্য বাতৰি প্ৰকাশ কৰিছে। এই একেটা বাতৰি অসমীয়া খবৰ, নিয়মীয়া বাৰ্তা আদি কাকতেও প্ৰথম পৃষ্ঠাত গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। ঔষধৰ মূল্যবৃদ্ধি সম্পৰ্কীয় এটা বাতৰি অসমীয়া প্ৰতিদিনে তীব্ৰগতিত বৃদ্ধি জীৱনদায়িনী ঔষধৰ মূল্য শিৰোনামেৰে মুখ্য বাতৰি প্ৰকাশ কৰিছে। আজি প্ৰথম পৃষ্ঠাত প্ৰকাশিত অন্যান্য বাতৰিসমূহ হৈছে প্ৰাক্তন মুখ্য সচিব পি পি বাৰ্মাৰ মৃত্যু, পেট্ৰল ডিজেলত অতিৰিক্ত কৰ ৰেহাইৰ চিন্তা চৰকাৰৰ, ৰাজ্যৰ চৰকাৰী চিকিৎসালয়ত 1,382টা চিকিৎসকৰ পদ খালী, জুবিন গাৰ্গৰ স্বাস্থ্য উন্নত, পি এফ আই চি এফ আই নিষিদ্ধ কৰাৰ প্ৰস্তাৱ ৰাজ্য চৰকাৰৰ ইত্যাদি। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাত প্ৰকাশিত বাতৰিৰ চমু অৱলোকন। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেটি পুনৰবাৰ। ৰাজ্যৰ 5টা বিধানসভা সমষ্টিত অনুষ্ঠিত উপ নিৰ্বাচনৰ ভোটগ্ৰহণ 7:00 বজাৰ পৰা আৰম্ভ। সদ্ভাৱনা প্ৰকল্পৰ অধীনত ৰাজ্য চৰকাৰৰ পুৰণি ফাইলসমূহৰ ক্ষীপ্ৰ নিষ্পত্তিৰ পদক্ষেপ। অহা বছৰৰ 15 জানুৱাৰীৰ ভিতৰত ৰাজ্যত কোভিডৰ প্ৰতিষেধক প্ৰদান প্ৰক্ৰিয়া সম্পূৰ্ণ কৰাৰ বাবে ৰাজ্য চৰকাৰৰ লক্ষ্য নিৰ্ধাৰণ। ৰাজ্যত কোভিডৰ পৰা আৰোগ্যৰ হাৰ 98.40%। আৰু ভাৰতৰ আগশাৰীৰ বেডমিণ্টন খেলুৱৈ পি ভি সিন্ধুৰ ফ্ৰেন্স অপেন বেডমিণ্টন প্ৰতিযোগিতাৰ মহিলাৰ ছিংগলছৰ ছেমিফাইনেলত প্ৰৱেশ। পুৱাৰ আঞ্চলিক বাতৰি ইমানতে অন্ত পৰিল।